এটা কথা চাওক, গুণ বখানি শেষ কৰিব নোৱাৰা জিএমচিৰ বিভিন্ন কেলেংকাৰী যিধৰণে উন্মোচিত হৈছিলে, নলা নিষ্কাশনৰ জাবৰ নিষ্কাশনৰ নামত যিধৰণে কোটি কোটি টকা হৰাধ কৰিছিলে, আৰু সেই জিএমচি ইতিমধ্যে চকুত নপৰা এটা দৃশ্য আমি এই মুহূৰ্তত দেখুৱাব লৈছোঁ। এই মই যি স্থানত আছোঁ এয়া কটন বিশ্ববিদ্যালয়ৰ নিচে কাষতে এইটো পদপথ, যিহেতু এইটো লাখ লাখ টকা ব্যয় কৰি এই পদপথটো নিৰ্মাণ কৰা সুন্দৰভাৱে সজাই পৰাই তোলা হৈছিল। টাইলছকে ধৰি বিভিন্ন সামগ্ৰীয়ে লাখ লাখ টকা ব্যয় কৰি এই পদপথটো নিৰ্মাণ কৰিছিল। কিন্তু এই মুহূৰ্তত যদি আমি সেই পদপথৰ কিছু দৃশ্য দেখাওঁ, আপোনালোকে সেই দৃশ্য দেখিলে এইটো পদপথ নে হাবি জংঘল থকা এটা অঞ্চল বুলি আপোনালোকে ভাবিবলৈ বাধ্য হ'ব। আৰু ইয়াত যিহেতু আমি এটা কথা ক'ব লাগিব যে ৰাজহুৱা টয়লেটৰ অভাৱতেই এই স্থানত ইতিমধ্যে বিভিন্নজনে আহি প্ৰস্ৰাৱ কৰিবলৈ আৰম্ভ কৰিছে, যাৰ বাবে কটন বিশ্ববিদ্যালয় যিখন দেৱাল আছে সেইখন ইতিমধ্যে প্ৰস্ৰাৱগাৰলৈ ৰূপান্তৰিত হৈছে। আৰু এই দৃশ্যসমূহ যদি আমি কওঁ, যিহেতু 2 অক্টোবৰ অহা গান্ধী জয়ন্তী অহাৰ পূৰ্বে যিহেতু স্বচ্ছতাৰ শ্লোগান দি সেয়া বিজেপি ৰাজনৈতিক দলেই হওক বা অন্য ধৰণৰ ৰাজনৈতিক দলসমূহে হওক, হাতত তেওঁলোকে ঝাৰু লৈ তেওঁলোকে পৰিষ্কাৰ কৰা দৃশ্যও আমি বিভিন্ন সময়ত তেওঁলোকৰ সেই শ্লোগানসমূহ দেখিছোঁ। চৰকাৰে বিভিন্ন পদক্ষেপ লোৱা দেখিছোঁ, চৰকাৰৰ বিভিন্ন বিভাগে এই ধৰণৰ স্বচ্ছতাৰ শ্লোগান আওৰাই তেওঁলোকে বিভিন্ন স্বচ্ছতাৰ এই ধৰণৰ পৰিষ্কাৰ কৰাৰ কথাত তেওঁলোকে মাত মাতে। কিন্তু আজিৰ দিন যদি কওঁ, গুৱাহাটী পৌৰ নিগমে যি দায়িত্ব আছিলে স্মাৰ্ট চিটি, যি তেওঁলোকৰ পৰিকল্পনা কথা কৈ বিভিন্ন ধৰণৰ কোটি কোটি টকা তেওঁলোকে ৰাজহুৱা ধন ব্যয় কৰি বিভিন্ন স্থানত বিভিন্ন তেওঁলোকে সামগ্ৰী বা বিভিন্ন ধৰণৰ আটকধুনীয়াকৈ সজাই তোলাৰ চেষ্টা কৰিছে, কিন্তু এই পদপথছোৱা যদি আমি এই মুহূৰ্তত কওঁ, এই পদপথটো এই গছৰ ডালটো, যিটো গছৰ ডাল আমি এতিয়া ইতিমধ্যে দেখাইছোঁ, এই গছৰ ডালটো বিগত 1.5 বছৰে এই স্থানতে পৰি আছে। কিন্তু আজিৰ দিনটোলৈকে সেয়া কটন কলেজৰ মানে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই হওক বা জিএমচি হওক কাৰো চকুত পৰা নাই। আপোনালোকে চাওক এই পদপথটো, আমি ডান এক্সপ্ৰেছৰ দৰ্শকক দেখাইছোঁ যে এনেধৰণে ৰাজহুৱা ধন ব্যয় কৰাৰ পিছতো আৰু এই পদপথটো এক প্ৰকাৰে যদি আমি কওঁ, এই পদপথটো পথাচাৰীৰ বাবে, কিন্তু আজি পথাচাৰীৰ বাবে নহয়, ইতিমধ্যে দেখাই গৈছে যে জাবৰ জোঁথৰ লেতেৰা দম বানিছে। আৰু কিছু আগলৈ যদি আমি যাওঁ, তাত কিছু প্ৰতিবেশী কিছু অচিনাকি লোকে তেওঁলোকে বাহৰ পাতিছে য'ত দুৰ্গন্ধময় কৰি ৰাখিছে, আৰু বিভিন্ন ছাত্ৰ ছাত্ৰী আমি ইতিমধ্যে মন্তব্য সংগ্ৰহ কৰিছিলোঁ, তেওঁলোকে এটা কথাই কৈছে যে সেই স্থানেদি আহিলে তেওঁলোকৰ ভয় হয়, কাৰণ কিয়নো নিশাও যিহেতু বহু সময়লৈকে সেই যিসকল লোক আছে সেইসকল লোক ঘূৰি ফুৰে, কিন্তু তেওঁলোকে হাতৰ পৰা বিভিন্ন সামগ্ৰী থপিয়াই নিয়াৰ বিভিন্ন অভিযোগ উত্থাপন কৰিছে। আৰু এই মুহূৰ্তত যদি মই এটা দৃশ্য দেখুৱাওঁ, যিহেতু এইটো যদি এই পথছোৱাৰ এটা লেট্ৰিনৰ যিহেতু ড্ৰেইনৰ পৰা নিৰ্গত হোৱা কিছুমান সামগ্ৰী দেখি ইতিমধ্যে দেখাইছোঁ পদপথতে এনেধৰণে পৰি আছে, যাৰ বাবে এই পথছোৱাইদি কোনো লোক আহিব নোৱাৰে, আৰু এই স্থানে কাষেৰে যদি কোনোবা যায় সেয়া যে ৰোগ বিভিন্ন ধৰণৰ ৰোগত আক্ৰান্ত হ'ব তাৰ বিষয়েও তেওঁলোকে মন্তব্য কৰিছে। আৰু এনেধৰণে কোটি কোটি টকা বা লাখ লাখ টকা ব্যয় কৰে, ৰাজহুৱা ধন ব্যয় কৰি পদপথে হওক অন্যান্য ধৰণৰ তেওঁলোকে নিৰ্মাণ কৰে, কিন্তু নিৰ্মাণৰ পাছত তেওঁলোকে চকু দিবলৈ যেন তেওঁলোকৰ চকুত নপৰে। আৰু এইসমূহ এই ধৰণে যিসমূহ ধন ব্যয় কৰিছে, আমি যদি কওঁ এই ধনসমূহ ব্যয় কৰাৰ পাছত তেওঁলোকে নিৰ্মাণ কৰা এই পথটো ইতিমধ্যে আজি বছৰ বছৰ ধৰি তেওঁ বিভিন্নজনে কৈছে যে এই পদপথটো নিৰ্মাণৰ দিনাৰ পৰাই আজি পৰ্যন্ত এই পদপথটো বন্ধ হৈ পৰিছে। আৰু এই গছৰ ডালটো যদি আমি কওঁ, আজি প্ৰায় 1.5 বছৰ আমি প্ৰত্যক্ষ কৰিছোঁ, 1.5 বছৰ এনেধৰণে আছে, কিন্তু কাৰো চকুত পৰা নাই। সেয়া কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষ হওক বা জিএমচিয়ে হওক বা অন্য জিলা প্ৰশাসনৰ বিভিন্ন ধৰণৰ বিভাগৰ কৰ্তৃপক্ষ হওক, কাৰো দৃষ্টিত ইতিমধ্যে এই গছৰ ডালটো পৰা নাই, আৰু এনেধৰণে পৰি আছে যাৰ বাবে কোনো লোক অহা যোৱা কৰিব নোৱাৰে এই পদপথটোৱেদি। আৰু বিভিন্নজন আহে, বিভিন্নজনে মন্তব্য কৰিছে, আমি কিছু লোক যিহেতু অহা যোৱা কৰে